নমস্তে নমস্তে দেশৰ কৃষকৰ সৈতে প্ৰধানমন্ত্ৰীৰ মত বিনিময় কৃষি বিজ্ঞান কেন্দ্ৰ নমো এপৰ যোগেদি মোদীৰ ভিডিঅ' কনফাৰেন্স কৃষকৰ সমস্যাৰ বুজ ল'লে প্ৰধানমন্ত্ৰীয়ে দেশৰ বিভিন্ন ৰাজ্যৰ কৃষকৰে বাৰ্তালাপ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা মোদী চৰকাৰ কৃষকৰ বাবে সমৰ্পিত লগতে প্ৰধানমন্ত্ৰীৰ মন্তব্য কৃষকসকলে দেশক খাদ্য উৎপাদনত স্বাৱলম্বী কৰিবলৈ অহোপুৰুষাৰ্থ কৰিলে কিন্তু পূৰ্বৰ চৰকাৰৰ দিনত নিজৰ বিকাশৰ ক্ষেত্ৰত কৃষকসকল বহু পিছ পৰি গ'ল সেয়ে মোদী চৰকাৰে 2022 চনলৈ কৃষকৰ আয় দুগুণ কৰাৰ লক্ষ্য স্থিৰ কৰিছে উত্তম কোৱালিটিকে অচ্ছি কোৱালিটিকে বীজ তৈয়াৰ হ'ব কিষানকে লিয়ে প্ৰাপ্ত হ'ব बिजली पानी से लेकर के बाजार उपलब्ध कराने तक एक संतुलित और व्यापक योजना के तहत कार्य करने का हमने भरसक प्रयास किया है और हमने तय किया कि 2022 तक देश के किसानों की आय दोगुनी करने का लक्ष्य लेकर के आगे बढ़ना है জৈৱিক কৃষিৰে ছিকিমৰ কৃষকসকলে সূচনা কৰা বিপ্লৱৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে মোদী চৰকাৰে সমগ্ৰ উত্তৰ পূবক জৈৱিক কৃষিৰ হাব হিচাপে গঢ়ি তোলাৰ পৰিকল্পনা কৰা বুলিও মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে ছিকিম আমাৰ দেশ কা পহলা অৰ্গেনিক ষ্টেট বনায় পুৰা ৰাজ্য কেমিকেল ফাৰ্টিলাইজাৰ কা উপয়োগ নাই কৰা হে পুৰা ৰাজ্য আৰু ছিকিম নে দুনিয়া মে আপোনাৰ নাম কমায়া হে उत्तर पूर्व को ऑर्गेनिक खेती के हब के तौर पर विकसित किया जा रहा है 22 लाख हेक्टर से ज्यादा जमीन पर ऑर्गेनिक फार्मिंग होती है जो 2013-14 में सिर्फ 7 लाख हेक्टर थी पूरा देश जो आगे बढ़ा है वो आप लोगों के সমান্তৰালকৈ কৈ মহাৰাষ্ট্ৰ ৰাজস্থান উত্তৰ প্ৰদেশ ঝাৰখণ্ড ছত্তীশগড় পশ্চিমবংগকে ধৰি বিভিন্ন ৰাজ্যৰ কৃষকৰ সমস্যা আৰু সফলতাৰ খতিয়ান ল'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে এই আনুষ্ঠানিক বাৰ্তালাপতে কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনি যেনে শস্য বীমা ই মাৰ্কেটিং মাটিৰ গুণাগুণ নিৰ্ণয় তথা উৎপাদিত সামগ্ৰীৰ ন্যূনতম সমৰ্থন মূল্য 50% কৰাকে ধৰি বিভিন্ন আঁচনিৰ যোগেদি কৃষকক নিজৰ অধিকাৰ প্ৰদানৰ বাবে চৰকাৰে প্ৰচেষ্টা অব্যাহত ৰাখিব বুলিও প্ৰতিশ্ৰুতি প্ৰদান কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট